নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। গণেশগুৰি ইকৰাম হুসেইন হত্যাৰ অভিযোগত চাৰিজনক আটক। দিশপুৰ আৰক্ষীৰ জালত চাৰি অভিযুক্ত: বিপুল দাস, গৌতম বসুমতাৰী, প্ৰাঞ্জল বৰ্মন আৰু জিতুক সোধা পোছা আৰক্ষীৰ। আটক কৰা আটাইকেইজন ইকৰাম হুসেইনৰ বন্ধু। উল্লেখযোগ্য যে সোমবাৰে নিশা 9:16 ঘটিছিল শিহৰণকাৰী ঘটনা। অসম বিধানসভাৰ বাজেট অধিৱেশনৰ চতুৰ্থ দিন আজি দুয়োবেলা হ'ব বাজেটৰ কাম কাজ। ৰাজ্যপালৰ ভাষণৰ ওপৰত ধন্যবাদসূচক বক্তব্য ৰাখিলে মুখ্যমন্ত্ৰীয়ে। সদনত বিত্তমন্ত্ৰী অজন্ত নেওগে উত্থাপন কৰিব আছাম বিনিয়োজন বিধেয়ক। ইপিনে বিধানসভাৰ অধিৱেশনত ইউনিফৰ্ম চিভিল কোড আৰু বহুবিবাহ প্ৰতিৰোধী বিধেয়ক উত্থাপনৰ পূৰ্বে চলিছে ব্যাপক চৰ্চা। ইউ চি চি আৰু বহুবিবাহ প্ৰতিৰোধী বিধেয়কক লৈ যুযুদ্ধান ৰূপত শাসক বিৰোধী। অহা বছৰৰ পৰা নাথাকিব মেট্ৰিকৰ স্থানপ্ৰাপ্তৰ ব্যৱস্থা, বিলুপ্ত হ'ব উচ্চতৰ মাধ্যমিকৰ স্থানপ্ৰাপ্তৰ ব্যৱস্থাও। এই ব্যৱস্থাত নাই কোনো চৰকাৰী মান্যতা। এই ঘোষণা শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। মান্যতা নথকা বিষয় এটা ৰখাৰ প্ৰয়োজন ক'ত বুলি প্ৰশ্ন শিক্ষামন্ত্ৰীৰ। ইফালে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকত স্থানপ্ৰাপ্ত ব্যৱস্থা বিলুপ্তকৰণৰ বিৰোধিতা কংগ্ৰেছৰ। অসম বিধানসভাৰ চলিত বাজেট অধিৱেশনতে উত্থাপন হ'ব বহুবিবাহ প্ৰতিৰোধী বিধেয়ক। বহুবিবাহ বিধেয়ক সন্দৰ্ভত 10 ফেব্ৰুৱাৰী কেবিনেট বৈঠকত লোৱা হ'ব চূড়ান্ত সিদ্ধান্ত। বিধেয়ক আইনত পৰিণত হ'লে ৰাজ্যত আইনীভাৱে নিষিদ্ধ হ'ব বহুবিবাহ। বহুবিবাহত জড়িত লোকৰ বিৰুদ্ধে হ'ব আইনী ব্যৱস্থা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পূৰ্বেই ঘোষণা কৰিছিল বিধেয়ক উত্থাপনৰ কথা। বহুবিবাহ প্ৰতিৰোধী বিধেয়কক লৈ ইতিমধ্যে ৰাজ্যৰ ৰাজনীতিত আৰম্ভ হৈছে ক্ৰিয়া প্ৰতিক্ৰিয়া। বিধেয়কক লৈ নাগৰিকৰ পৰামৰ্শ বিচাৰিছিল চৰকাৰে। 144টা পৰামৰ্শ আছিল বহুবিবাহ প্ৰতিৰোধী বিধেয়কৰ সপক্ষে। বিধেয়কৰ খচৰা প্ৰস্তুতৰ বাবে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ ৰুমি ফুকনৰ নেতৃত্বত গঠন কৰিছিল কমিটি। ইউ চি চিৰ কাৰণে প্ৰস্তুত হৈ আছে ৰাজ্য চৰকাৰ। বিধানসভাৰ সন্মুখত সংবাদ মাধ্যমৰ আগত এই কথা ঘোষণা মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ। বিধায়িনী দলৰ বৈঠকত মুখ্যমন্ত্ৰীয়ে এই বিষয়ে বিশদভাৱে পৰ্যালোচনা কৰিছে বুলি মন্তব্য মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ। ইউ চি চি আইনৰ তীব্ৰ বিৰোধিতা এ আই ডি এফৰ বিধায়ক আমিনুল ইছলামৰ। কোনো কাৰণত ইউ চি চি গ্ৰহণযোগ্য নহয় বুলি মন্তব্য এ আই ডি এফৰ বিধায়কজনৰ। এইখন আইন হলে অন্য ধৰ্মৰ লোকসকলৰ সমস্যাৰ সন্মুখীন হ'ব বুলি ক'লে আমিনুল ইছলামে। ইউ চি চিৰ বিৰোধিতা কৰি আমিনুল ইছলামে কয়, অপ্ৰয়োজনীয় কথাত লাগি থকাতকৈ চৰকাৰে উন্নয়নৰ কাম কৰক। সকলোৱে নিজ নিজ কৰ ধৰ্মৰ নীতি নিয়ম মানি চলক। চৰকাৰক ধৰ্মৰ নামত ৰাজনীতি নকৰিবলৈ দাবী আমিনুল ইছলামৰ। বিধানসভাত ইউ চি চি বিধেয়ক উত্থাপন হোৱাৰ কোনো প্ৰস্তুতি দেখা নাই বুলি মন্তব্য জ্যেষ্ঠ কংগ্ৰেছী বিধায়ক ভৰত নৰহৰ। বিধানসভাত ইউ চি চি বিধেয়ক উত্থাপন হ'লে কংগ্ৰেছৰ স্থিতিক লৈ আলোচনাৰ প্ৰয়োজন আছে বুলি ক'লে ভৰত নৰহে। ইউ চি চিক বিজেপি বিধায়ক মানৱ ডেকাৰ প্ৰতিক্ৰিয়া, প্ৰতিজন নাগৰিকক সমান অধিকাৰ প্ৰদান কৰাটোৱেই বিজেপিৰ মূল লক্ষ্য। দেশৰ সৰ্বাংগীন বিকাশৰ বাবে বিজেপিয়ে ইউ চি চিৰ পোষকতা কৰে বুলি মন্তব্য মানৱ ডেকাৰ। প্ৰত্যেকখন বিলক লৈ বিতৰ্ক হ'ব নালাগে। আমাৰ ইয়াত ইউ চি চি বৰ্তমানলৈকে অহা নাই, আহিলে সময়ত আলোচনা হ'ব। সংবিধান মানি সকলো কাম কৰিব লাগে বুলি মন্তব্য কংগ্ৰেছ বিধায়ক কমলাক্ষ দেৱপুৰকাষ্ঠ। জোনমনিৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া মানৱ ডেকাৰ, পৰিয়ালে বিচৰাৰ বাবেই চি বি আইলৈ তদন্ত অৰ্পণ কৰা হৈছিল বুলি মন্তব্য মানৱ ডেকাৰ। চি বি আইয়ে যি তথ্য লাভ কৰিছে সেয়া মূল প্ৰতিবেদনত প্ৰকাশ কৰিছে, পৰৱৰ্তী সময়ত যদি মুখ্যমন্ত্ৰীয়ে এই বিষয়ত ব্যৱস্থা ল'ব বুলি মন্তব্য বিধায়কজনৰ। চিলাপথাৰৰ চিলাখুটিৰ 515 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা। পথ দুৰ্ঘটনাত ভাতৃ ভগ্নীকে ধৰি 3জনৰ মৃত্যু। চাৰিচকীয়া বাহনৰ খুন্দাত নিহত ভাতৃ ভগ্নী। দুৰ্ঘটনাত মৃত্যু আজা চুংট্ৰাং আৰু জয়া চুংট্ৰাং। পুৱতি নিশা প্ৰায় 5 বজাত সংঘটিত হয় ভয়ংকৰ পথ দুৰ্ঘটনা। মিচিং যুৱ মহোৎসৱ চাই উভতি আহিছিল আজা চুংট্ৰাং আৰু জয়া চুংট্ৰাঙে। চাৰিচকীয়া বাহনে প্ৰায় 100 মিটাৰলৈ চোঁচৰাই নিলে বাইকখন। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত আন এজনক এম চি এইচত ভৰ্তি। গোৱালপাৰাৰ মাকুৰিৰ ৰেণ্ডু পেণ্ডু হাঁচু পাহাৰত উদুলি মুদুলি পৰিৱেশ। ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ উদ্যোগত বুধবাৰৰ পৰা 3দিনীয়া কাৰ্যসূচীৰে আৰম্ভ হৈছে ৰাভা হাছং সাংস্কৃতিক সমাৰোহ। আৰম্ভণিৰ দিনৰ পৰা জিলাখনৰ মাকুৰিৰ পাহাৰৰ বাকৰিত দেখিবলৈ পোৱা হৈছে ভিন্ন জাতি জনগোষ্ঠীৰ কেইবা সহস্ৰাধিক লোকৰ সমাগম। সাংস্কৃতিক সমাৰোহৰ শুভ আৰম্ভণি কৰে মন্ত্ৰী অশোক সিংঘালে। সমাৰোহৰ বাকৰিত প্ৰায় 200জন যুৱক যুৱতীৰে ৰাভাসকলৰ সাধাৰণ নৃত্য প্ৰদৰ্শন। মন্ত্ৰী পীযুষ হাজৰিকা আৰু ভূপেন বৰাৰ টুইট যুদ্ধ। এক যুগে চৰকাৰৰ কটাক্ষ। এ পি চি চিৰ সভাপতি ভূপেন বৰা
ভূপেন বৰা কটাক্ষ কৰে মুখ্যমন্ত্ৰী আৰু পিজুজ হাজৰিকা ভূপেন বৰাই কটাক্ষ কৰে মুখ্যমন্ত্ৰী আৰু পিজুজ হাজৰিকাক ৰাজ্য চৰকাৰক দেউলিয়া আৰু মুখ্যমন্ত্ৰীৰ কথা সহকি আখ্যা ভূপেন বৰাৰ মুখ্যমন্ত্ৰীয়ে ৰাজনৈতিক খৰযন্ত্ৰক বেছিকৈ প্ৰাধান্য দিয়া বুলি উল্লেখ কৰি মন্ত্ৰী পিজুজ হাজৰিকাও একে দিশে যোৱা বুলি উল্লেখ কৰে এ পি চি চিৰ সভাপতিগৰাকীয়ে অসমত চলি থকা বিত্তীয় ঘাটিৰ কথা অসমৰ সাধাৰণ লোকে নুবুজে সহজভাৱে পৰিশোধ কৰিব পৰাকৈহে ঋণ লোৱা উচিত এটা ঋণ পৰিশোধ কৰিবলৈ আনটো ঋণ আকৌ সেই ঋণ পৰিশোধ কৰিবলৈ দ্বিতীয়টো ঋণ লোৱা হৈছে এটা ঋণেৰে আনটো ঋণ পৰিশোধৰ দৰে কাম কৰি আছে বিজেপি চৰকাৰে এনেদৰে এক্স যোগে উল্লেখ ভূপেন বৰাৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে এইবাৰ নহৰুৰ অত্যধিক দাম বৃদ্ধিয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণক ৰাজ্যৰ বজাৰত এতিয়া মহঙা হৈ পৰিছে নহৰু বৰ্তমান সময়ত বিয়া সবাহকে ধৰি বিভিন্ন অনুষ্ঠানত খাদ্যত ব্যৱহাৰ হয় নহৰু কিন্তু ঠাইভেদে 400-450 টকা পৰ্যন্ত হৈছে নহৰুৰ দাম এসপ্তাহৰ ভিতৰতে প্ৰতি কেজি নহৰুত বৃদ্ধি পালে 100-150 টকা দাম বোকাখাটৰ পানবাৰী সংৰক্ষিত বনাঞ্চলত অঘটন বনৰীয়া হাতীৰ খুন্দাত গুৰুতৰভাৱে আহত মহিলা বনকৰ্মী বুধবাৰে সন্ধিয়া পানবাৰী বন শিবিৰ এলেকাত সহযোগীৰ সৈতে টহল দি থকা অৱস্থাত বনৰীয়া হাতীৰ খুন্দাত আহত হয় বনকৰ্মী সংগীতা বৰা অসমীয়া যুৱকৰ উৎপাদিত আলু কিনিলে চিপছ কোম্পানীয়ে এই কাৰ্য সম্ভৱ কৰিলে চাংচাৰীৰ সমীপৱৰ্তী আঠিয়াবৈ গাঁৱৰ কেইজনমান যুৱকে আঠিয়াবৈ গাঁৱত থকা আকাংক্ষা নামৰ আত্মসহায়ক গোটৰ সদস্যসকলে আনিলে এই জাগৰণ গোটটোৰ সদস্যসকলৰ প্ৰেৰণাতে অঞ্চলবাসীয়ে আনিছিল কৃষি বিপ্লৱ ৰহাৰ চাপৰমুখত ড্ৰাগছৰ বিৰুদ্ধে চাপৰমুখ আৰক্ষীৰ অভিযান চাপৰমুখ আৰক্ষীয়ে গোপন সূত্ৰৰ ভিত্তিত অভিযান চলাই 17টা চাবোনৰ বাকচভৰ্তি হেৰইনসহ 6টা ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হয় বিজনীৰ এলেংবাৰীত আৰক্ষীৰ অভিযান গাঞ্জাসহ গ্ৰেপ্তাৰ শ্বহীদ আলী নামৰ এটা গাঞ্জা ব্যৱসায়ী বিজনী আৰক্ষীয়ে গোপন খবৰৰ ভিত্তিত চলোৱা অভিযানত শ্বহীদ আলীৰ ঘৰৰ পৰা জব্দ কৰা হয় গাঞ্জাখিনি মন্ত্ৰী বিমল বৰাৰ সমষ্টিত উন্নয়নৰ ফুপোনা স্বৰূপ এখন জৰাজীৰ্ণ দলঙে জলাকোলা খুৱাইছে টিংখাঙৰ কাকৰণি আৰু থেকেৰাগুৰি অঞ্চলৰ ৰাইজক ভগ্ন দলংখনৰ বাবে অঞ্চলটোলৈ যাব নোৱাৰে এম্বুলেঞ্চ চৰকাৰক বাৰম্বাৰ আবেদন জনোৱাৰ পিছতো নিৰ্মাণ নকৰিলে দলংখন ৰোগীক কান্ধত লৈ পাৰ কৰিবলগীয়া হয় ভগ্ন দলংখন দীক্ষাম নৈৰ ওপৰত থকা এই জৰাজীৰ্ণ কাঠৰ দলংখনেৰে নিতৌ ছাত্ৰ ছাত্ৰী আৰু সকলোকে অহা যোৱা কৰিবলগীয়া হয় কুম্ভকৰ্ণ নিদ্ৰাত বিধায়ক বিমল বৰা জামুগুৰি হাতত বনৰীয়া ফুলত দৃষ্টিনন্দন শোভাই হাত বাউলি মাতিছে সকলোকে জামুগুৰি হাতৰ পশ্চিমাঞ্চলত 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিচে কাষতে ফুলি বেঙুনীয়া ৰঙৰ বনৰীয়া ফুলবোৰে আকৰ্ষিত কৰিছে সকলোকে ইষ্টেমাক লৈ উখল মাখল যোৰহাটৰ কাকজান ইষ্টেমাৰ আজি তৃতীয়টো দিন হাজাৰ হাজাৰ লোকে ভৰি পৰিছে ইষ্টেমাস্থলীত পুৱাৰে পৰা নিশালৈকে কেৱল ধৰ্মীয় আলোচনা উত্তৰ প্ৰদেশ মহাৰাষ্ট্ৰ বংগৰ পৰা অহা ধৰ্মগুৰুৱে দিছে দীক্ষা আজি প্ৰকাশ পাব অসমৰ চূড়ান্ত ভোটাৰ তালিকা লোকসভা নিৰ্বাচনৰ আগমুহূৰ্তত চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ ৰাজ্যিক নিৰ্বাচন আয়োগৰ চূড়ান্ত ভোটাৰ তালিকাত প্ৰায় 2,44,00,000 ভোটাৰৰ নাম সন্নিৱিষ্ট সমষ্টি পুনৰগঠনৰ পাছত প্ৰথমবাৰৰ বাবে প্ৰকাশ হ'ব চূড়ান্ত ভোটাৰ তালিকা বিগত বৰ্ষৰ 8 ডিচেম্বৰত প্ৰকাশ পাইছিল খচৰা ভোটাৰ তালিকা খচৰা তালিকাত আছিল 2,43,02,460 লোকৰ নাম ইয়াৰে পুৰুষ ভোটাৰ 1,22,12,483 মহিলা ভোটাৰ 1,20,89,567 তৃতীয় লিংগৰ ভোটাৰ 408 মুঠ 28,645 ভোটকেন্দ্ৰৰ বাবে প্ৰকাশ ভোটাৰ তালিকা পূৰ্বৰ তুলনাত ভোটাৰৰ সংখ্যা 0.8% বৃদ্ধি ৰাজ্য কপাই যোৱা দেৰগাঁৱৰ বালিজানৰ পথ দুৰ্ঘটনাত তদন্ত অব্যাহত দেৰগাঁও থানাত সোধা পোছা পথ নিৰ্মাণকাৰী সংস্থাৰ 4 বিষয়াক পথ নিৰ্মাণকাৰী সংস্থাৰ ভুলৰ বাবে সংঘটিত হোৱা দুৰ্ঘটনাত মৃত্যু হৈছিল 12 জনকৈ লোকৰ নিম্নমানৰ কাম আৰু উপযুক্ত সাংকেতিক চিহ্ন সম্বলিত ছাইনবোৰ্ডৰ বিসংগতিৰ বাবেই দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত হৈছিল থানাত উপস্থিত হোৱা সংস্থাটোৰ দলক বালিজানৰ ঘটনাস্থলীলৈ লৈ যায় আৰক্ষীয়ে কোম্পানীৰ বিষয়ববীয়াই নচ্ছাদ কৰিছে পথৰ বিসংগতিৰ অভিযোগ কাছাৰত পুনৰ বৃহৎ পৰিমাণৰ হেৰইন জব্দ লখিমপুৰৰ ফুলৰ তলত জব্দ 5 কোটিৰ হেৰইন হেৰইনসহ গ্ৰেপ্তাৰ এগৰাকী মহিলা 50টা চাবোনৰ বাকচত আনিছিল 700 গ্ৰাম হেৰইন ধৃত মহিলাগৰাকীৰ ঘৰ মণিপুৰৰ জিৰিবামত বিগত দুমাহত কাছাৰত কেইবাবাৰো জব্দ হৈছে কেইবা কোটি টকাৰ হেৰইন চুবুৰীয়া মণিপুৰ মিজোৰামৰ পৰা সঘনাই কাছাৰ হৈ অসমলৈ সৰবৰাহ হৈ আছে কোটি কোটি টকাৰ ড্ৰাগছ আমেৰিকাত ইজনৰ পিছত সিজন ভাৰতীয় ছাত্ৰৰ মৃত্যু এইবাৰ ইণ্ডিয়ানাত আৰু এজন ভাৰতীয় ছাত্ৰৰ মৃত্যু মৃত ছাত্ৰজনৰ নাম সমীৰ কামাত পাৰিডিউ বিশ্ববিদ্যালয়ৰ গৱেষক ছাত্ৰ আছিল কামাত
মেকানিক্যাল ইঞ্জিনিয়ারিংৰ ছাত্র আছিল সমীৰ কামাত নীল আচার্য নামৰ আন এজন ছাত্রৰ মৃত্যু হৈছিল কিছুদিন পূৰ্বে চলিত বৰ্ষত এই পৰ্যন্ত আমেৰিকাত পাঁচ গৰাকী ভাৰতীয় নাইবা ভাৰতীয় মূলৰ ছাত্রৰ মৃত্যু হৈছে কাইলৈৰ পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিবেশন 700 বিঘা ভূমিক সামৰি 50 লক্ষাধিক ধৰ্মপ্ৰাণ ৰাইজক আদৰিবৰ বাবে ব্যাপক প্ৰস্তুতি দ্বিতীয় বৈকুণ্ঠপুৰীত পৰিণত হ'ব ৰঙিয়াৰ হাতীখোলা পথাৰ 50 লক্ষাধিক ধৰ্মপ্ৰাণ ৰাইজক আদৰৰ বাবে সম্পূৰ্ণ কৰি তোলা হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিবেশনস্থলী দিনে নিশাই শ্ৰমদান কৰি আছে কেইবা সহস্ৰাধিক লোকে ইতিমধ্যে 90% কাম সম্পূৰ্ণ হৈছে অধিবেশনস্থলীত রঙিয়ার শঙ্কর সংঘর অধিবেশনত 308টা চৌকাৰে সাজু রাঁধনীশাল থাকিব 110টা শিবিৰ একেলগে আহার গ্রহণ করব 10,000 ভক্ত 93 সংখ্যক শ্রীমন্ত শঙ্কর সংঘর রঙিয়া অধিবেশনলৈ লক্ষিমপুরের এগারী ভকতে পদপথে যাত্রা করে আজি উপস্থিত হয় তামুলপুর ভকত উমাকান্ত সন্দিকৈ লক্ষিমপুরের লালুকর বিশ্বনাথ চারিয়ারি তেজপুর হয়ে প্রায় 300 কিলোমিটার পদপথে যাত্রা করে উপস্থিত হল তামুলপুর সদনত শিক্ষা বিভাগৰ মধ্যাহ্নভোজনৰ কেলেংকাৰীক লৈ তদন্ত ঘোষণা মুখ্যমন্ত্ৰী মধ্যাহ্নভোজনৰ কেলেংকাৰীৰ কথা আই এছ এৰ ৰিপৰ্ট দিয়াৰ পিছতো সঞ্চালকে 4 মাহ ব্যৱস্থা লোৱা নাই জনাইছিল এ আই ডি এফৰ বিধায়ক ডঃ ৰফিকুল ইছলামে জনতা ভৱনত মহিলা কৰ্মচাৰীক নিৰ্যাতন এগৰাকী চৰকাৰী বিষয়াৰ বিৰুদ্ধে নিৰ্যাতনৰ অভিযোগ দিছপুৰ থানাত ভুক্তভোগীৰ এজাহাৰ দাখিল মধ্যাহ্নভোজন কেলেংকাৰীক লৈ কঠোৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মধ্যাহ্নভোজন আৰু ইউনিফৰ্ম কেলেংকাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হ'ব বুলি ঘোষণা মুখ্যমন্ত্ৰী পুনৰ বিতৰ্কত চানমাৰী হলি চাইল্ড স্কুল শিক্ষকৰ নিৰ্যাতনৰ বলি অষ্টম শ্ৰেণীৰ এগৰাকী ছাত্ৰী সামান্য কথাতে ছাত্ৰীগৰাকীক ৰাজহুৱাকৈ চৰম অপমান এগৰাকী শিক্ষয়িত্ৰী গণেশগুৰিত ইকৰাম হুছেইন হত্যাৰ 2 মূল অভিযুক্তক গ্ৰেপ্তাৰ নলবাৰীৰ জোৱাৰীৰ পৰা গ্ৰেপ্তাৰ সঞ্জীৱ বৰ্মন আৰু জিতু বৈশ্যক বিৰিয়ানী দোকানী জিতু বৈশ্যৰ বন্ধু সঞ্জীৱ শিৱসাগৰত সমাজৰ পৰা এঘৰীয়া এটা পৰিয়াল শিৱসাগৰৰ মাজমজিয়াৰ কে পি এম চাৰিআলিত এই ঘটনা 15 বছৰীয়া এঘৰীয়া কৰি ৰখা হৈছে 5 জনীয়া পৰিয়ালটোক 2009 চনৰে পৰা চাহু সমাজে এঘৰীয়া কৰি ৰাখিছে জ্যোতি দেৱী আৰু তেওঁৰ পৰিয়ালক কৃষকৰ ধাৰাবাহিক প্ৰতিবাদী কাৰ্যসূচীত দিল্লীলৈ পদযাত্ৰা ঘোষণা কৃষকৰ বৃহস্পতিবাৰে সংসদ ভৱনলৈ যাত্ৰা ঘোষণা কৰিছে বৃহস্পতিবাৰে দুপৰীয়া নয়ডাৰ ছেক্টৰ 5ৰ হাৰুলা কমিউনিটি চেণ্টাৰত প্ৰায় 4,000 কৃষক একত্ৰিত হৈ কৰিব প্ৰতিবাদ কৃষকসকলৰ এই প্ৰতিবাদী কাৰ্যসূচী ঘোষণাৰ পাছতে তৎপৰ আৰক্ষী ঠায়ে ঠায়ে আৰক্ষীয়ে জাৰি কৰিছে পথ নিৰ্দেশনা দ্ৰুত সংবাদ অব্যাহত ৰাখিম লৈছোঁ এটা বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল যোগেদি বিবাহৰ পঞ্জীয়ন বাধ্যতামূলক কৰাৰ পূৰ্ণ সম্ভাৱনা আছে মুছলমান মহিলাসকলক সন্তান তুলি লোৱাৰ অধিকাৰো অসমত ইউ চি চিৰ যোগেদি প্ৰদান কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কাৰণ উত্তৰাখণ্ডত এই অধিকাৰ মুছলমান মহিলাসকলক প্ৰদান কৰা হৈছে উল্লেখযোগ্য যে অসমৰ জনজাতীয় লোকসকল এই ইউ চি চিৰ পৰিধিৰ আওতাৰ পৰা বাহিৰত থকাৰ পূৰ্ণ সম্ভাৱনা আছে কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে কিছুদিনৰ আগতে এই ইংগিত দি এক মন্তব্য কৰিছিলে জনজাতীয় লোকসকল বা যিসকল লোক অনুসূচিত জনজাতিৰ তালিকাত অন্তৰ্ভুক্ত তেওঁলোকৰ যি পৰম্পৰাগত ৰীতি নীতি পৰম্পৰাগত বিধি বিধান সেইসমূহক সংবিধানে বিশেষভাৱে সুৰক্ষিত কৰি ৰাখিছে গতিকে যিহেতু তেওঁলোকৰ আচাৰ আচৰণ পৰম্পৰাগত নীতি নিয়ম সাংবিধানিকভাৱে সুৰক্ষিত গতিকে ইউ চি চিয়ে স্পৰ্শ কৰিব নোৱাৰিব উদাহৰণস্বৰূপে কোনোবা জনজাতীয় সম্প্ৰদায়ৰ লোকৰ মাজত যদি পৰম্পৰাগতভাৱে বহুবিবাহ প্ৰচলিত সেই বহুবিবাহক ইউ চি চিয়ে অবৈধ বুলি ক'ব নোৱাৰিব এই ইউ চি চিৰ যোগেদি মুছলমানসকল সকলোতকৈ বেছি প্ৰভাৱিত হ'ব অসমৰ বুলি কয় অসমৰ মুছলমানসকল সকলোতকৈ বেছিকৈ প্ৰভাৱিত হ'ব কাৰণ হিন্দুসকলৰ কাৰণে বিবাহ বিচ্ছেদ উত্তৰাধিকাৰী সূত্ৰে পোৱা সম্পত্তিৰ ভাগ ভাগ সন্তান তুলি লোৱা সন্তানৰ ভৰণ পোষণ পিতৃ মাতৃৰ ভৰণ পোষণ ইত্যাদিৰ কাৰণে পৃথকে সংসদৰ মজিয়াত বা বিধানসভাৰ মজিয়াত গৃহীত হোৱা আইন আছে কিন্তু মুছলমানসকল পৰিচালিত হৈছিল শৰীয়তৰ আইনৰ অনুসৰে যোগেদি গতিকে ইউ চি চি প্ৰযোজ্য হোৱাৰ পিছত মুছলমানসকলো সেই ইউ চি চিৰ যোগেদিয়ে পৰিচালিত হ'ব লাগিব তেনেক্ষেত্ৰত
UCC যোগেদি আমাৰ সমাজখনত কি ধৰণৰ পৰিৱৰ্তন আহে কিয়া উল্লেখযোগ্য হ'ব কিন্তু মুছলমান সমাজক প্ৰতিনিধিত্ব কৰা জনপ্ৰতিনিধিয়ে কোৱা বিচাৰিছে UCCয়ে সংবিধানৰ 25 26 27 28 অনুচ্ছেদক উলংঘা কৰে গতিকে অনাগত সময়ত এই আইনখনক যদি অসমত গৃহীত হয় উচ্চতম ন্যায়ালয়ৰ মজিয়ালৈ লৈ যোৱাৰ পূৰ্ণ সম্ভাৱনা আছে এই আইনখনে অসমৰ সমাজ জীৱনত যদি গৃহীত হয় কেনে ধৰণৰ পৰিৱৰ্তন আহে কিয়া সময় ক'ব সংবিধান নসুয়াকে আমি হয়তো একটা বিল আনিলে আকো বিলটো নালেন বয়ড হবো এইটো কারণে সংবিধানটো আমি হেৰি কৰি গনে সংবিধানক আমি অবমাননা কৰি গনে আমি কামটো কৰিবলৈ অকমান প্ৰবলেম হবো এইটো কারণে আজিৰ দিনত আমি কব বিচাৰ নাই আমাৰ প্ৰত্যেকজন বিধায়কে আমি কনষ্টিটিউচনৰ হপটো লৈ গনে আমি বিধানসভাত হুমাই থাকো যে আমি কনষ্টিটিউচনৰ হপটো লৈছো আমি কনষ্টিটিউচন যদি মানো তেলে এই UCC হক যিয়ে বিল নকয় কনষ্টিটিউচনটো হেৰি কৰি গনে আমি বিলটো আহিব নোৱাৰিব এইটো কারণে এই কথাখিনি আমি অধ্যয়ন কৰিব লাগিব অধ্যয়ন কৰি গনে কারণ এনেকা একটা বিল হব নয় যেটা বিল পিছতে হাইকোর্ট বা সুপ্রিম কোর্ট লই যাতে পায় এনেকা বহুত বিল আছে যে হাইকোর্ট সুপ্রিম কোর্ট গেছে যার পিছতে বিলটা নাল এন্ড ভয়েড হয়ে গেছে ৬৫ কোটি টকিয়া এক বিয়াগুম কেলেঙ্কারিয়ে জোকাৰিছে রাজ্য অসমৰ এখন স্বায়ত্তশাসিত পৰিষদত সংঘটিত হৈছে এই বিয়াগুম কেলেঙ্কারি 2022 চনতে সংঘটিত হোৱা এই বিত্তীয় জালিয়াতিৰে জড়িত দুই অভিযুক্তকো ইতিমধ্যেই গ্ৰেপ্তাৰ কৰা হৈছে ৰাজ্যৰ আন এক বৃহৎ বিত্তীয় কেলেংকাৰী উন্মোচিত হৈছে পোহৰলৈ আহিছে 65 কোটি টকাৰ জালিয়াতিৰ তথ্য মতক স্বায়ত্তশাসিত পৰিষদত সংঘটিত হৈছে এই জালিয়াতি 2022 চনত সংঘটিত হৈছিল বৃহৎ বিত্তীয় জালিয়াতি এই জালিয়াতিৰে জড়িত দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে দিল্লীত গ্ৰেপ্তাৰ অভিযুক্ত খুশদীপ বানসাল আৰু ভাতৃক দেশৰ এজন বিখ্যাত স্থপতিবিদ খুশদীপ বানসাল বাৰ ফেব্ৰুৱাৰীত সৰুপথাৰৰ শ্যাম গাঁৱলৈ যাব মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ আগমনক লৈ উৎফুল্লিত সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকনৰ লগতে সমষ্টিবাসী পৰ্বতঝোৰাত চোৰাং গৰুসহ তিনিজনক আটক বগৰীবাৰী আৰক্ষীয়ে পৰ্বতঝোৰা শিলবাৰীত অভিযান চলাই ছটাকৈ চোৰাং গৰুসহ তিনি গো সৰবৰাহকাৰীক আটক কৰে 2023-24 বৰ্ষৰ অসম সাংস্কৃতিক মহাসংগ্ৰামত ব্যাপক খেলি মেলিৰ অভিযোগ অৰ্থাৎ সামাজিক মাধ্যমত ভাইৰেল হৈ পৰা এটা বিশেষ ফোন ৰেকৰ্ডিঙৰ পাছতে চাঞ্চল্য সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ শিল্পী সমাজৰ UCCক লৈ শাসক বিৰোধীৰ মাজত বিতৰ্ক অব্যাহত থকাৰ সময়তে এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ উজনি অসম মুছলিম কল্যাণ পৰিষদৰ বহু বিবাহ প্ৰতিৰোধৰ স্বাৰ্থত UCC আইনৰ পোষকতা কৰিছে উজনি অসম মুছলিম কল্যাণ পৰিষদে মহানগৰীৰ চন্দ্ৰপুৰৰ পশ্চিম মায়ং গাঁও পঞ্চায়তৰ কাজলি চকী গাঁৱত ৰাজহুৱা সভা গাঁওখনৰ ঐতিহাসিক বিষ্ণু মন্দিৰ চৌহদত একাংশই অনুষ্ঠিত কৰিছিল মেডাম মেফি অনুষ্ঠান মন্দিৰৰ চৌহদত এৰি দিছিল কুকুৰা চৰাই এই কাৰ্যৰে জড়িত তিনি লোকৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ শিৱসাগৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুষ্কৃতিকাৰীৰ কুকৰ্ম নিশা ঘাইপথৰ ওপৰত গজাল পুতি থোৱা বহু যান বাহন টায়াৰ পামচাৰ হয় তিয়কলৈ ইষ্টেমালৈ বুলি যোৱা একাংশ যুৱকে নিশাই ঘাইপথ পৰিষ্কাৰ কৰি আঁতৰাই পেলায় গজালসমূহ গহপুৰৰ ধূপাবৰত ক্ষুদ্ৰ চাহ খেতিয়ক আৰু কেঁচা চাহপাত যোগানকাৰীসকলৰ মাজত এদিনীয়া প্ৰশিক্ষণ কৰ্মশালাৰ লগতে এখন সজাগতা সভা অনুষ্ঠিত হয় হেলেম্বাৰী টি এণ্ড বেভাৰেজ কোম্পানী লিমিটেড আৰু ভাৰতীয় চাহ বোৰ্ডৰ সহযোগত অনুষ্ঠিত এই সজাগতা সভাত উপস্থিত থাকে অৰ্ধ শতাধিক লোক কলং নৈৰ বক্ষৰে খোজকাঢ়ি হ'ব পাৰি পাৰাপাৰ সদা ভৰুণ হৈ থকা কলং নৈ এতিয়া শীৰ্ণকায় অস্বাভাৱিক হাৰত হ্ৰাস পাইছে কলং নৈৰ জলস্তৰ কামৰূপ মহানগৰ আৰু মৰিগাঁও জিলাৰ সীমাৰে বৈ যোৱা কলঙৰ এই ৰূপ দেখি শংকিত জনসাধাৰণ বাক্সাত এজোপা শিমলুৱে হাত বাউলি মাতিছে প্ৰকৃতিৰ প্ৰেমিক জাক জাক মৌৰ বাঁহ আৰু সহস্ৰাধিক বাদুলিৰ সহাৱস্থানে আকৰ্ষণ কৰিছে সকলোকে ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব পৰাকৈ হাজোৰ বামুণ্ডি মহাবিদ্যালয়ত মুকলি কৰা হয় এটি গ্ৰন্থাগাৰ প্ৰয়াত শিক্ষক বিশ্বনাথ শৰ্মাৰ সোঁৱৰণত পৰিয়ালে আগবঢ়াইছে গ্ৰন্থাগাৰটো অনুষ্ঠানত সাহিত্য সভাৰ সভাপতি সূৰ্যকান্ত হাজৰিকাকে ধৰি বহুকেইগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে কামৰূপ জিলা বন বিভাগ আৰু হাজো বন বিভাগৰ জ্ঞাতসাৰেই হাজোত চলিছে বন ধ্বংস অভিযান এই অভিযোগ স্থানীয় ৰাইজৰ লগতে সদৌ অসম ছাত্ৰ সন্থাৰ দীৰ্ঘদিন ধৰি হাজোৰ ৰাজচক্ৰৰ অন্তৰ্গত হানপাৰা চকমা আদমলা আদি অঞ্চলত এচাম অসাধু চক্ৰ চলাই গৈছে পাহাৰ খনন কাৰ্য চৰকাৰী আঁচনিয়ে ঢুকি নোপোৱা কলিয়াবৰৰ এটা দুৰ্ভগীয়া পৰিয়াল চকুলো ঢুকি হাতযোৰ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক অনুৰোধ কৰিলে এটা ঘৰ দিবলৈ দিন হাজিৰা কৰি জীৱন নিৰ্বাহ কৰা পৰিয়ালটোৱে বিচাৰিলে সহায়ৰ হাত
বেজৰ নাকত খৰ বাক্যশাৰী প্ৰযোজ্য হৈছে ডিগবৈ আৰক্ষী থানাত ডিগবৈ আৰক্ষী থানাৰ পৰা এটা চোৰে পুলিচৰ চকুত ধূলি দি পলাবলৈ সক্ষম হোৱাৰ খবৰে সমগ্ৰ অঞ্চলজুৰি চৰ্চা লাভ কৰে মহানগৰী বৰাগাঁওস্থিত আই এ এছ এছ টিত অহা 8 ফেব্ৰুৱাৰীৰ পৰা 10 ফেব্ৰুৱাৰীলৈ 3 দিনীয়াকৈ অনুষ্ঠিত হ'ব স্নেক চেম্পিয়ন 2024 শীৰ্ষক আন্তঃৰাষ্ট্ৰীয় আলোচনা চক্ৰ এই আলোচনা চক্ৰখনৰ উদ্দেশ্য হৈছে সৰ্পদংশ নিয়ন্ত্ৰণ আৰু চিকিৎসা পদ্ধতিৰ বিষয়ে সজাগতা কৰা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত পুনৰ জিলিকিল অসম জীয়ৰী গোসাইগাঁও মহকুমাৰ কৰ্তিমাৰী গাঁৱৰ নিবাসী মধুমিতা ভদ্ৰই মডেলিং অভিনয়েৰে কঢ়িয়ালে সুনাম মুম্বাইত অনুষ্ঠিত ৰয়েল টিন ডিভা ইউনিভাৰ্ছৰ গ্ৰেণ্ড ফাইনেলত বিজয়ী হৈ গৌৰৱ কঢ়িয়ালে মধুমিতাই আপুনি যদি অনলাইনৰ গ্ৰাহক তেন্তে সাৱধান হওক বঙাইগাঁও চহৰৰ বৰপাৰাৰ যুৱক জয়ন্ত ৰায় বুলি হয় প্ৰবঞ্চনাৰ হাজাৰ হাজাৰ টকা ভৰি প্ৰবঞ্চনাৰ বলি হ'ল যুৱকজন সোণাৰী নাফুকত পথ দুৰ্ঘটনা বিশিষ্ট সাংস্কৃতিক কৰ্মী বৰ বিহুৱা ফিৰোজ কোঁৱৰক খুন্দিয়াই পলায়ন কৰিলে বাহনে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ফিৰোজ কোঁৱৰক ৰজাপুখুৰী জিলা চিকিৎসালয়লৈ নি থকা অৱস্থাতে মৃত্যুক আঁকোৱালি লয় দৰং জিলাত গুণোৎসৱৰ দ্বিতীয়টো দিন দৰঙৰ 6-8 ফেব্ৰুৱাৰীলৈ অনুষ্ঠিত হৈছে গুণোৎসৱ এই গুণোৎসৱত মুঠ 1153খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী মূল্যায়ন কৰা হৈছে চতিয়াত অবৈধ গৰ্ভৱতী বলেৰো বাহন দুৰ্ঘটনাগ্ৰস্ত অবৈধভাৱে চিলাপথাৰৰ পৰা তেজপুৰ অভিমুখী বলেৰো গাড়ীখনত 10টাকৈ গৰু আনি থকাৰ সময়ত সংঘটিত হয় এই দুৰ্ঘটনা নলবাৰীৰ শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ৰ পূৰ্বৰ মৰ্যাদা আৰু পৰিসেৱাক উভতাই দিয়াৰ দাবীৰে পুনৰ প্ৰতিবাদ গণ অৱস্থান কাৰ্যসূচীৰে প্ৰতিবাদ শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয় সুৰক্ষা সমিতিৰ জিলা প্ৰশাসনিক কৰ্মচাৰী সুকীয়া দৰমহাৰ গাঁথনি প্ৰদান কৰি উচ্চহাৰত গ্ৰেড পে প্ৰদান কৰা এন পি এছ বাতিল কৰি অ' পি এছ পুনৰ প্ৰদান কৰা জিলা আয়ুক্তৰ কাৰ্যালয়ত অধীক্ষক আৰু গাণনিকৰ পদ সৃষ্টি কৰা আদি কেইবাটাও দাবীৰে তেজপুৰত প্ৰতিবাদ মুছলপুৰত কেন্দ্ৰীয় চৰকাৰৰ ডিজিটেল হস্ততাঁত প্ৰশিক্ষণ কৰ্মশালাত বি টি আৰৰ শিপিনীসকলক ডিজিটেল মাধ্যমেৰে বয়ন শিল্পৰ দ্বাৰা অৰ্থনৈতিক দিশত স্বাৱলম্বী কৰাৰ প্ৰয়াসেৰে দুদিনীয়াকৈ অনুষ্ঠিত হৈছে কৰ্মশালা গুণোৎসৱৰ মাজতে মৰিগাঁৱত ধলিপৰে শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰী মৰিগাঁও টাউন উচ্চতৰ মাধ্যমিক বিদ্যালয়ত সংঘটিত হয় এই ঘটনাত 3গৰাকী ছাত্ৰ ছাত্ৰী অস্বাভাৱিকভাৱে ঢলি পৰাত কৰ্তৃপক্ষই ততাতৈয়াকৈ 10 এম্বুলেঞ্চৰ জৰিয়তে চিকিৎসালয়ত ভৰ্তি কৰোৱায় বাক্সাৰ দক্ষিণ লাফাকুচি প্ৰাথমিক বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহ আৰম্ভ দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে এই সমাৰোহ বঙাইগাঁৱত চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ আজি জিলা আয়ুক্তৰ কাৰ্যালয়ত সভাগৃহত অনুষ্ঠিত এক সংবাদমেলৰ জৰিয়তে জিলা আয়ুক্তই 3টা সমষ্টিৰ চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ কৰে সদৌ অসম শৰণীয়া কছাৰী ছাত্ৰ সন্থা শৰণীয়া কছাৰী গণতান্ত্ৰিক নাৰী মঞ্চ আৰু শৰণীয়া কছাৰী সন্মিলনী অসমৰ যৌথ উদ্যোগত ধৰ্মঘটৰ কাৰ্যসূচী বিগত বৰ্ষৰ 8 ডিচেম্বৰত প্ৰকাশ পাইছিল ভোটাৰ তালিকাৰ খচৰা চলিত বৰ্ষৰ 1 জানুৱাৰীক ভিত্তিবৰ্ষ হিচাপে লৈ প্ৰস্তুত কৰা চূড়ান্ত ভোটাৰ তালিকা আজি প্ৰকাশ কৰা হয় কোকৰাঝাৰ মহকুমাৰ 3টা বিধানসভা সমষ্টিৰ চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ কোকৰাঝাৰ মহকুমাৰ 3টা বিধানসভা সমষ্টিৰ মুঠ ভোটাৰ 405638গৰাকী গোসাইগাঁৱত চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ 1নম্বৰ গোসাইগাঁও আৰু 5নম্বৰ পৰ্বতচোৰা সমষ্টিৰ তালিকা প্ৰকাশ উপৰাষ্ট্ৰপতিৰ অসম ভ্ৰমণৰ সময়ত নিৰাপত্তাক লৈ ব্যাপক তৎপৰতা শুকুৰবাৰৰ পৰা দুদিন গুৱাহাটী মহানগৰীৰ পদপথৰ দোকান পোহাৰ বন্ধ ৰখাৰ নিৰ্দেশ জন্মনিৰ আভাৰ মৃত্যুক লৈ চি বি আইয়ে চূড়ান্ত প্ৰতিবেদন দাখিল কৰিলে তদন্ত চলিব নগাঁও আৰক্ষীৰ 15 বিষয়া জোৱানৰ বিৰুদ্ধে মিজোৰামৰ লোকসেৱা আয়োগৰ পৰীক্ষাত প্ৰতিবন্ধী যুৱকী যুৱতীৰ সফলতা লোকসেৱা আয়োগৰ পৰীক্ষাত উত্তীৰ্ণ হোৱা প্ৰথমগৰাকী মহিলা হিচাপে পৰিগণিত হৈছে লালংগাই হাৱামি নামৰ মহিলাগৰাকী 17 বছৰ বয়সতে দৃষ্টিশক্তি হেৰুৱাইছিল যুৱতীগৰাকীয়ে চকুৰ এক জটিল ৰোগত ভোগাৰ বাবে দৃষ্টিশক্তি হেৰুৱাইছিল যুৱতীগৰাকীয়ে ব্ৰেলি সংস্কৰণৰ কিতাপ হাতত তুলি লোৱা ন ৰূপত জিলিকি উঠিল লালংগাই হাৱামি আলফা স্বাধীনৰে আলোচনা প্ৰক্ৰিয়া আগবঢ়াবলৈ অসমৰ লগতে কেন্দ্ৰীয় চৰকাৰক আহ্বান অধুনালুপ্ত আলফা নেতা অনুপ চেতিয়া ওৰফে গোলাপ বৰুৱাৰ অসমৰ দৰে মণিপুৰতো অনুপ্ৰৱেশকাৰীৰ বাবে ভূমিপুত্ৰসকল সংকটত পৰা বুলি ক'লে অনুপ চেতিয়াই অসমত পুনৰ চাইবাৰ অপৰাধী চক্ৰ জাল 3 মাহত চক্ৰটোৱে লুটিলে কোটি কোটি টকা এইবাৰ আমেৰিকাৰ ব্লেকষ্টন নামৰ কোম্পানীটোক নকল কৰি প্ৰবঞ্চক চক্ৰ তৈয়াৰ কৰি লোৱা এটা অবৈধ এপত অনলাইনযোগে বিনিয়োগ কৰি সৰ্বস্বান্ত 7500 লোক উত্তৰাখণ্ড বিধানসভাত গৃহীত ইউনিফৰ্ম চিভিল কোড চমুকৈ ইউ চি চি বাক্সাত নিৰ্বাচন আয়োগৰ চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ জিলাখনৰ মুঠ ভোটাৰ 806518গৰাকী গোৱালপাৰাত চাফাই কৰ্মীৰ চাকৰি নিয়মীয়াকৰণৰ দাবীত জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত উত্তাল প্ৰতিবাদ হাতত ঝাৰুলৈ বিভিন্ন শ্লোগান দি প্ৰতিবাদ শিৱসাগৰ জিলাৰ নাজিৰাৰ বাপুজী পথত ভয়ংকৰ অগ্নিকাণ্ড নাজিৰাৰ ব্যৱসায়ী ৰমেশ কলিতাৰ বাসগৃহত অগ্নিকাণ্ড লক্ষাধিক টকাৰ সা সম্পত্তি ভস্মীভূত দবকাৰ সমাজ কল্যাণ বিভাগৰ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি দুই কৰ্মচাৰীৰ মাজত প্ৰচণ্ড মাৰপিট
সামগ্রীর গরু মরাত গড়র খর্গসহ আরক্ষীর জালত একটা দুর্ধর্ষ সরবরাহকারী কলিয়াবর মহকুমা আরক্ষী বিষয়ে সামগ্রীর ওসি আর কলিয়াবরের ওসির সহযোগত নিশা চলাইছিল অভিযান। সলনি হব মেট্রিক পরীক্ষা ব্যবস্থা, মেট্রিক পরীক্ষাত না থাকিব কোনো নম্বরের ব্যবস্থা, না থাকিব স্থান। এই ঘোষণার পাছতে গহপুরের শিক্ষক শিক্ষার্থী অভিভাবকসকলে প্রকাশ করেছে প্রতিক্রিয়া। বিত্তীয় খেলিমেলির অভিযোগত বটদ্রবা থানত উত্তপ্ত পরিস্থিতি, থান পরিচালনা সমিতির সম্পাদক অরূপ কুমার শইকীয়ার বিরুদ্ধে অনিয়মর অভিযোগ। মহানগরীর কোন প্রথমবারের অনুষ্ঠিত হব লিড আর্ট ফেস্টিভেল, আগন্তুক 17-18 ফেব্রুয়ারীত রয়্যাল গ্লোবেল ইউনিভার্সিটিত অনুষ্ঠিত হব লিড আর্ট ফেস্টিভেল। গুৱাহাটী মহানগরীর বরবারীত চাঞ্চল্যকর ঘটনা, ঘর সহদর একটা কোঠাত চিপ লো আত্মহত্যায় এজন লোকর মৃত লোকজন, বরবারীর শঙ্করনগর প্রফুল্ল শইকীয়া, ঘটনাক রহস্য। রাজ্য ক্রমাগতভাবে বৃদ্ধি সুরাপায়ীর সংখ্যা, রাজ্য সরকারের সংগৃহীত রাজহর প্রকাশ এই তথ্য, শেহতিয়া 5 বছর সরকারী সুরারপরা 16,428 কোটি টাকার রাজহ সংগ্রহ করে। নুমলীগড়ত ভয়ঙ্কর পথ দুর্ঘটনা, বাইক আর ট্রাকর মুখামুখি সংঘর্ষ, সংঘর্ষের পিছতে দপদপায় জ্বলি উঠিল বাইক, দুর্ঘটনাত কথম্পি প্রাণ রক্ষা বাইক আরোহীর, আহত আরোহীজন এনআরএলর বিবেকানন্দ চিকিৎসালয়ত ভর্তি। আর ইম্ফলত বৃহৎ পরিমাণের ড্রাগস জব্দ, শুল্ক বিভাগে চলা অভিযানত জব্দ 9.59 কোটি টাকা মূল্যর ড্রাগস, ব্রাউন সুগার, এমফেটামাইন ট্যাবলেট সহ আটক দুই সরবরাহকারী, সরবরাহকারী দুটার নাম আয়ুব খান আর আকবর খান বলে জানিব পৰা হৈছে। আর এয়া আছিল দ্রুত সংবাদ, নমস্কার।